নমস্কার আজি বহুত দিনৰ পাছত মই ৰেচিপিৰ ভিডিঅ' এটা শ্বেয়াৰ কৰিছোঁ আৰু আজি ৰান্ধিছোঁ ব্ৰইলাৰ মাংস পুৰা ঝাল মানে জলকীয়া আৰু জালুক দি পুৰা জ্বলাকৈ যিহেতু আজি ঠাণ্ডা বতৰ খাই ভাল লাগিব আৰু এতিয়া মই মিঠাতেল দি দিছোঁ কেৰাহীখন গৰম হোৱাৰ পিছত লগতে পিচি লোৱা আদা ৰচুন অলপো দি দিছোঁ এতিয়া অলপ হালধি পাউডাৰ দিছোঁ গোটা জিৰা ধনিয়া অলপ খুন্দি লৈছিলোঁ সেইখিনি দি দিছোঁ গোটেইখিনি নাই দিয়া অলপমান অকণমান দেৰিকৈ দিম আৰু অলপ এতিয়া দি পিনি এনেকৈ ভাজি লৈছোঁ এতিয়া ৰেড চিলি পাউডাৰ দিছোঁ গোটা জিৰা ধনিয়াখিনি গুড়ি কৰি লৈছিলোঁ সেইখিনি আৰু কেঁচা জলকীয়া কেইটামান মাজতে ফালি ফালি দিছোঁ আৰু বিলাহী এটা এনেকৈ সৰুকৈ কাটি গোটেইখিনি একেলগে দি দিছোঁ আৰু আলুখিনি মিক্স কৰি দিছোঁ সোৱাদ অনুসৰি নিমখ দিছোঁ অলপ সময়ৰ বাবে ঢাকোনখন লগাই দিছোঁ মিট মচলা অলপ দি দিছোঁ পিচি লোৱা আদা ৰচুন অলপ আকৌ দি দিছোঁ আৰু জালুকখিনিও খুন্দি লৈছিলোঁ সেইখিনি দি দিছোঁ মই এইখিনি অলপ সময় মানে 5 মিনিটমান সময়ৰ কাৰণে ঢাকি ৰাখিছোঁ গেছৰ ফ্লেমটো কিন্তু কম কৰি থৈছোঁ এতিয়া 5 মিনিট হৈ গ'ল আৰু অলপ গৰম মছলা দি দিছোঁ এইখিনি আকৌ এবাৰ লৰাই দিছোঁ আকৌ ঢাকোনখন লগাই 2 মিনিটমান সময়ৰ বাবে ঢাকি ৰাখিছোঁ গেছৰ ফ্লেমটো কম কৰিয়ে থৈছোঁ এতিয়া গেছৰ ফ্লেমটো অলপ বঢ়াই দিছোঁ এই আলু সিজিলেই
গৰম পানী দি দিছো আৰু অকণমান পানী দি দিছো আৰু ইয়াতে এতিয়া মই মানধনিয়া দেখিলামান কাটি কাটি দি দিছো এতিয়া গুণটো বহুত ধুনিয়া হলে এইখিনি খাবলৈ ৰেডি হৈ গ'ল